মিটস মিলাঞ্জলৈ আপোনালোকক স্বাগতম। কেৰিয়াৰ গাইড আলোচনীখনৰ বিষয়ে নিশ্চয় আপোনালোক সকলো জ্ঞাত। এই আলোচনীখনৰ সম্পাদক হিচাপে আছে প্ৰীতিমা কৌশিক বৰুৱা। তেখেত অসমৰ এগৰাকী অন্যতম কেৰিয়াৰ কাউন্সেলৰ। ইয়াৰ উপৰিও তেখেত সঞ্জীৱন প্ৰকাশনৰো স্বত্বাধিকাৰী। ইতিমধ্যে সঞ্জীৱন প্ৰকাশনৰ পৰা বহু কেইখন গ্ৰন্থ প্ৰকাশ পাইছে। কেৰিয়াৰ সম্পৰ্কে সঞ্জীৱন প্ৰকাশনৰ বিষয়ে আজি মই কথা পাতিম প্ৰীতিমা কৌশিক বৰুৱাৰ সৈতে। প্ৰীতিমা বাইদেউ নমস্কাৰ, আপোনাক মোৰ অনুষ্ঠানলৈ স্বাগতম জনাইছো। নমস্কাৰ। হয়, ভাল, হয় ভাল লাগিছে বাইদেউ। আজি বহুত দিনৰ পাছত মই এনেদৰে আপোনাৰ সৈতে কথা পাতি মানে পতাৰ সুযোগ এটা পাইছো। ভাল লাগিলে, ভাল লাগিছে আপোনাৰ লগত কথা পাতি। আৰু প্ৰথমে বাইদেউ মই সুধিব বিচাৰিম যে এই কিতাপৰ সৈতে যে আপোনাৰ যিটো সম্পৰ্ক, এই সম্পৰ্কটো কেতিয়াৰ পৰা আৰম্ভ হ'ল বা আপুনি কেতিয়াৰ পৰা আৰম্ভ কৰিলে? কিতাপৰ লগত সম্পৰ্কটো ধৰা সৰুৰে পৰাই, হয়, ঘৰত কিতাপ পঢ়াৰ পৰিৱেশ আছিলেই। তাৰপিছতে আৰু আমাৰ স্কুলতো লাইব্ৰেৰী আছিল, আমি স্কুলৰ লাইব্ৰেৰীৰ পৰাও কিতাপ পঢ়িছিলো। আৰু আগতে আমাৰ ডিষ্ট্ৰিক্ট লাইব্ৰেৰীবিলাক আছিল, তাৰ পৰাও কিতাপ আনি পঢ়িছিলো। সেইটো অভ্যাস খুব ভাল আছিল। আমাৰ মোৰ বিশেষকৈ দাদাহঁতৰ স্কুলৰ কাষতে ডিষ্ট্ৰিক্ট লাইব্ৰেৰীটো আছিল ডিব্ৰুগড়ত। গতিকে স্কুলৰ ছুটী হলে লগে লগে ডিষ্ট্ৰিক্ট লাইব্ৰেৰীত সোমাই কিতাপ আনে। মোৰ সৰু দাদাহঁতে খুব কিতাপ পঢ়ে, গতিকে তাহাঁতৰ লগতে পঢ়োঁতে পঢ়োঁতে আৰু দেউতায়ো খুব কিতাপ পঢ়ে। দেউতাইও সেইকাৰণে এটা সৰু এটা লাইব্ৰেৰী নিচিনাকে আমাৰ ঘৰত আছিলে, আলমাৰি এটা য'ত আমি কিতাপবোৰ থৈ দিয়ে, নতুন কিতাপ পালেও পঢ়ে বা পুৰণা কিতাপ আনিও পঢ়া। আৰু আগতে মানে কি আছিলে, ইঘৰে সিঘৰে আদান প্ৰদানৰ এটা খুব ব্যৱস্থা আছিল কিতাপৰ। আমি নতুনকে চানমামা আনিলো, লগৰ যদি কোনোবাই নাই আনা আমি তেওঁলোকক দিলো, বা তেওঁলোকে যদি আনিছে আমি পঢ়া নাই আমি আনি পঢ়িলো, বা কিবা কিতাপ এখন পালে বেলেগক দিয়া বা বেলেগৰ পৰা আনি পঢ়া, এই কথাটো খুব আছিল আগতে। আৰু সেইকাৰণে আমি সৰুৰে পৰা কিতাপ পঢ়াৰ এটা অভ্যাস আমাৰ গঢ়ি উঠিছিল। আৰু তাৰপিছতে বিয়াৰ পিছততো কিতাপৰ মাজতে সোমাই আছো। আহি পেলাই দেখি যেতিয়া মই গুৱাহাটীলৈ প্ৰথম আহিলো, গুৱাহাটীত দেখিলো মানে চাৰিওফালে কিতাপ, মানে যিটো ৰুমত তেওঁ থাকিছিলে সেই ৰুমটোত মোৰ স্বামী শান্তনু কফি বৰুৱা, তেওঁ যিটো ৰুমত থাকে মানে তাই খোজকাঢ়িবই নোৱাৰি, মানে কিতাপৰ মাজে মাজে জপিয়াই জপিয়াই যাব লাগে, তেনেকুৱা এটা অৱস্থা আছিল। গতিকে সেইকাৰণে কিতাপৰ লগত চিনাকিটো আছিল আৰু কিতাপৰ লগত তেনেকে মানে জড়িত হৈ দেখিছিলো তেওঁ কেনেকে কিতাপ লিখে। আমি কিতাপ তেতিয়া মই লেখাৰ কথা নাজানিছিলো, কিন্তু কিতাপ পঢ়ি ভাল পাইছিলো বা কিতাপখিনি কেনেকে সজাই থব লাগে। আৰু ইমান বিভিন্ন ধৰণৰ কিতাপ পালো তেতিয়া, পঢ়িবলৈও ভাল লাগিছিল। আৰু তেনেকে তেনেকে কিতাপৰ লগত সংস্পৰ্শটো আহিল, কিতাপ চুই ভাল লাগে, গুণটো ভাল লাগে, সেয়া। হয় হয়। আৰু লাইব্ৰেৰী চাইন্সো পঢ়িছিলো মই, গতিকে কিতাপৰ বিষয়ে গম পাইছিলো বহুখিনি কথা, কেনেকুৱা কিতাপ মানে কিতাপৰ নামাকৰণ কৰা, নামকৰণ হয়, লেবেলিং কেনেকে হয়, এইবিলাক কথা গম পাই পেলাই আৰু ভাল লাগিছিল, নতুন নতুন কিতাপৰ বিষয়ে জানিবলৈ মন গৈছিল। হয় হয়। বাইদেউ এতিয়া আহো আপোনাৰ কেৰিয়াৰ গাইড আলোচনীখনৰ কথালৈ। এই আলোচনীখনৰ পৰিকল্পনাটো মানে আপোনাৰ কেনেকে মনলৈ আহিছিল বা কিমান চনত প্ৰথম কপিটো ওলাইছিল, এই বিষয়ে অকণমান কওকচোন আলোচনীখনৰ বিষয়ে। মাহেকীয়া কেৰিয়াৰ গাইড মানে আলোচনীখন প্ৰকাশ কৰাৰ আগে মই বিভিন্ন বাতৰি কাকতত তেতিয়া মানে কেৰিয়াৰ পেজটো কৰিব লগা হৈছিল, সাদিন প্ৰতিদিন তেনেকে, বা কেতিয়াবা অগ্ৰদূতো লিখিছিলো। আৰু শ্ৰীময় নামৰ এখন আলোচনী আছিল, সেই শ্ৰীময় আলোচনী লিখিছিলো। প্ৰথম অৱশ্যে নতুন দৈনিকত লিখিছিলো, নতুন দৈনিকৰ আলোচনী হেৰি বাতৰি কাকতখনত কেৰিয়াৰ পেজ প্ৰকাশ হৈছিল, সেই কেৰিয়াৰ পেজটো মই কৰিছিলো নতুন দৈনিকত। আৰু তাৰপিছত প্ৰতিদিনত, সাদিনত, অগ্ৰদূত আৰু কিছুমান মানে মই পেজ কৰা নাই, তাত লেখাহে প্ৰকাশ হৈছিল। ঠিক তিনিদিনীয়া অগ্ৰদূতত অৱশ্যে পেজে কৰিছিলো আৰু শ্ৰীময়ী আলোচনীখনত লিখিছিলো। আৰু বিভিন্ন ধৰণৰ আলোচনী তেনেকুৱা কেৰিয়াৰ প্ৰকাশ হৈছিল। যেতিয়া তেনেকে প্ৰকাশ হৈছিল তেতিয়া হৈছিলে এখন কেৰিয়াৰ আলোচনী বৰ প্ৰয়োজন, য'ত ল'ৰা ছোৱালীয়ে একেলগে গোটেইখিনি কথা পাব পাৰে। আমি আলোচনী এখনত বহুত কথা দিব পাৰোঁ, অকল কেৰিয়াৰ বিষয়ে কথা নহয়, মানে সাম্প্ৰতিক ঘটনাৰ কথাও দিব পাৰোঁ, তেওঁলোকৰ ব্যক্তিত্ব বিকাশৰ বিভিন্ন প্ৰশ্ন থাকে সেইবিলাক কথা দিব পাৰোঁ,
বা আন ধৰণৰ মানসিক উৎকৰ্ষ সাধনৰ কাৰণে কিছুমান কথা আমি দিব পাৰোঁ। এইবিলাক কথা যেতিয়া মনলৈ আহে তেতিয়া আমি আলোচনীখনৰ কাৰণে আলোচনী এটা তৈয়াৰ কৰিলোঁ। আৰু আলোচনীখনৰ আলোচনী আচলতে বহু দিনত আগতেই তৈয়াৰ কৰা হৈছিল, প্ৰায় 99 চন মানতে তৈয়াৰ কৰা হৈছিল, কিন্তু তেতিয়া প্ৰকাশ কৰা হোৱা নাই। আলোচনীখনৰ পৰিকল্পনাহে কৰি থোৱা হৈছিল যে 2004 চনৰ পৰা আমি আলোচনীখন প্ৰকাশ কৰাৰ বাবে চেষ্টা কৰিলোঁ। গম পালোঁ যে তেতিয়া নিউজপেপাৰ ৰেজিষ্ট্ৰেশ্যন কৰিব লাগে, গোটেই প্ৰচেছটো কেনেকে পাৰ্মিশ্যন ল'ব লাগে, নামটোৰ কাৰণে পাৰ্মিশ্যন ল'ব লাগে, গোটেই কামবোৰ আমি আৰম্ভ কৰি 2004 চনৰ মে' মাহমানৰ পৰা আৰম্ভ কৰি আমি 2004 চনৰ ডিচেম্বৰত প্ৰথম প্ৰকৃতি উলিয়াইছিলোঁ। আৰু প্ৰথম যেতিয়া আলোচনীখন উলিয়াইছিলে আপোনালোকে, তো মানে মানুহৰ মাজলৈ সেইখন উলিয়াই দিয়াৰ পাছত মানে কেনেদৰে তেওঁলোকে আদৰি লৈছিলে, বা এখন এটা নতুন মানে শিতানৰ এখন আলোচনী, সো সেই বিষয়ে অকণমান জনাব নেকি, কিদৰে আপোনালোকে সোমাইছিলে মানুহৰ মাজত? হয় হয়, আমি আলোচনীখন উলিয়াই দিয়া শেষ মই উলিয়াই দিয়াৰ লগে লগে আমি বিভিন্ন এজেঞ্চিবিলাকৰ থ্ৰুৱেদিহে গৈছিলোঁ। বিভিন্ন এজেঞ্চিবিলাক বিভিন্ন ঠাইৰ, ডিব্ৰুগড়, তিনিচুকীয়া, যোৰহাট, সেই এজেঞ্চিবিলাকক লগ কৰিছিলোঁ আৰু তাতে তেওঁলোকক মানে আমাৰ আলোচনীখনৰ প্ৰচাৰৰ কাৰণে চেষ্টা কৰিছিলোঁ, মানে বিক্ৰী যাতে তেওঁলোকে কৰে আৰু তেওঁলোকে যাতে ভালদৰে ওলোমাই থয় তেওঁলোকৰ দোকানত, তাৰ কাৰণে তেওঁলোকক অনুৰোধ জনাইছিলোঁ। আৰু দেখিয়ে যিহেতু তেনেকুৱা ধৰণৰ আলোচনী নাছিল, কেৰিয়াৰ বিষয়ত আলোচনী নাছিল আৰু প্ৰথম আলোচনী, গতিকে মানুহে দেখিয়ে আলোচনীখনৰ প্ৰতি আগ্ৰহ প্ৰকাশ কৰিছিল। অৱশ্যে আমি প্ৰথম অৱস্থাত 2 নে 3টা বিজ্ঞাপন দিছিলোঁ, সেয়া প্ৰান্তিকত, বিশেষ দিয়া নাই, কিন্তু মানুহে কিতাপ কিনিবলৈ বা বাতৰিকাকত কিনিবলৈ বা আলোচনী কিনিবলৈ যেতিয়া দোকানলৈ আহিছিল, তেতিয়া তেওঁলোকে যেতিয়া দেখিছিলে তেতিয়াই হাতত তুলি লৈছিলে মেগাজিনখন। আৰু প্ৰথম অৱস্থাটো খুবেই ভাল আছিলে, বহুতে আকৌ বিচাৰে, আমি দিব নোৱাৰোঁ, আকৌ প্ৰকাশ কৰিব লগা হয়, 2-3বাৰ প্ৰকাশ কৰিব লগা অৱস্থাও হৈছিল। অৱশ্যে এতিয়া সেইটো অৱস্থা নাই যদিও মানুহে এতিয়াও সুধি থাকে, মানে মেগাজিনখন আছেনে নাই, চলি আছেনে নাই, আগতে আমি পঢ়িছিলোঁ, ক'ত গ'লে মেগাজিনখনৰ কথা কয়। আৰু ভাল লাগে, অসমৰ প্ৰায়বোৰ কলেজতে মেগাজিনখন তেওঁলোকৰ লাইব্ৰেৰীত ৰাখে, যিমান ঠাইলৈ গৈছো অসমৰ বিভিন্ন ঠাইত তেনেকৈ কয় লাইব্ৰেৰিয়ানে যে আমাৰ কলেজৰ লাইব্ৰেৰীতে এই আলোচনীখন আমি লওঁ নিয়মীয়াকৈ, ভাল লাগে সেইবিলাক কথা গম পায়। হয় হয়, আৰু আলোচনীখন এতিয়া অসমৰ সকলো ঠাইতে উপলব্ধনে, সকলো ঠাইতে পায়নে ল'ৰা ছোৱালীবোৰে? হয়, সকলো ঠাইলৈকে পঠিয়াওঁ, অসমৰ ডিব্ৰুগড়, তিনিচুকীয়া, এইফালে ধুবুৰী, গোৱালপাৰা, নলবাৰী, সকলো ঠাইলৈকে পঠোৱা হয়, আৰু অৰুণাচললৈ ঠাইলৈ পঠোৱা হয়, জয়ৰামপুৰ, তাৰপিছত ইটানগৰ, নাহৰলগন, এই ঠাইলৈ পঠোৱা হয়। দুই এজনে পঢ়ে, অসমীয়া পঢ়ে, অসমীয়া মেগাজিন বিচাৰে, আকৌ পঠিয়াব নোৱাৰিলে তেওঁলোকে কেতিয়াবা আমি যিহেতু বাছত পঠাব লাগে বা কুৰিয়াৰত পঠাব লাগে, তেওঁলোকে নাপালে আকৌ ফোন কৰে যে আমি মেগাজিনখন এইবাৰ পোৱা নাই, আৰু তেতিয়া আমি আকৌ পঠাব লগা হয়। এতিয়া আৰু আলোচনীখনত বিশেষকে মানে অকল কেৰিয়াৰ সম্পৰ্কীয় লেখাই ওলাই, এনে তেনেকুৱা আৰু বেলেগ ধৰণৰ লেখাও থাকে বাৰু আলোচনীখনত? কেৰিয়াৰ বুলি ক'লে যে কেৱল মানে ইনফৰমেশ্যন বা তেনেকুৱা ধৰণৰ কথা নহয়, কেৰিয়াৰ মানে কি, ব্যক্তি এজনৰ সকলো দিশ তাত প্ৰতিফলিত হ'ব লাগিব, গতিকে তেওঁলোকৰ যিখিনি মানসিক উৎকৰ্ষ সাধনৰ কাৰণে যিখিনি থাকে সেই কথাবিলাকো আমি তাতে সংযুক্ত কৰি দিওঁ। আৰু সাম্প্ৰতিক ঘটনালৈ যিবিলাক আমাক দৰকাৰ হয়, সাধাৰণ জ্ঞানৰ প্ৰসংগ কথাও বহুত দৰকাৰ হয় আমাক, সাম্প্ৰতিক ঘটনালৈ বহুত দৰকাৰ হয় বিভিন্ন পৰীক্ষাবিলাকৰ কাৰণে, বিভিন্ন চাকৰিৰ কাৰণে বা আন কিবা পঢ়িবৰ কাৰণে যিবোৰ এণ্ট্ৰেঞ্চ পৰীক্ষা হয় সেইবিলাকৰ কাৰণেও সাধাৰণ জ্ঞানৰ দৰকাৰ হয়, গতিকে আমি সাধাৰণ জ্ঞানৰ এটা শিতানো ৰাখিছোঁ, লগতে কুইজৰ শিতানো ৰাখিছোঁ, যিবিলাক কুইজৰ এনেকুৱা ধৰণৰ কুইজ যিবিলাকৰ দ্বাৰা জ্ঞান আহৰণ কৰিব পাৰি, এনেই প্ৰশ্নোত্তৰ হিচাপে নহয়, যাতে তাৰ পৰা কিবা এটা শিকিব পাৰে। তাৰ লগতে কম্পিউটাৰ, আমি যিহেতু আজিকালি কম্পিউটাৰৰ বহুত প্ৰয়োজন, কম্পিউটাৰৰ এটা মানে শিতানো ৰাখিছোঁ য'ত ল'ৰা ছোৱালীৰ প্ৰশ্নোত্তৰো দিয়া হয় আৰু লগতে কম্পিউটাৰৰ ব্যৱহাৰ যিবিলাক চেলি বা আন কিবা উইণ্ডজৰ ব্যৱহাৰ, বেলেগ বেলেগ উইণ্ডজ 10ও আহি গ'ল, এতিয়া উইণ্ডজ 10ৰ ব্যৱহাৰ কেনেকৈ হ'ব পাৰে বা আন ধৰণৰ ব্যৱহাৰ কেনেকৈ হ'ব পাৰে সকলো তাত খুটিনাটি মাৰি শিকোৱা হয়। কেতিয়াবা কম্পিউটাৰৰ ক্লাছ মানে শিতানটো নোলালে বা কুইজৰ শিতানটো নোলালে লগে লগে ফোন কৰে, আজি এইবাৰ দেখোন কুইজৰ শিতানটো নাই, এইবাৰ দেখোন কম্পিউটাৰ শিতানটো, ভাল লাগে সেয়ে, তাৰমানে কোনোবাই পঢ়ে বিচাৰে কম্পিউটাৰ শিতানটো সদায় ওলাওক, বেছিকে ওলাওক, কেতিয়াবা কয় যে এই শিতানটো আকৌ দিবচোন, মানে একেটা লেখাকে 2-3বাৰ প্ৰকাশ কৰিব কয়, আমিতো নকৰোঁ, সিয়ে কয় নহয় আকৌ কৰিবচোন, এইটো বৰ কামত অহা বস্তু আছিল, ভালো লাগে সেইটো কৈ। লগতে আমি
কেৰিয়াৰৰ কথাও থাকো, কেৰিয়াৰ প্ৰশ্ন উত্তৰ থাকে বা আন মানসিক প্ৰশ্ন উত্তৰ থাকে, তেনেকুৱা কিছুমান কথা থাকে ক'বলৈ যিবোৰ কথা আন ক'ব নোৱাৰে, আমাৰ মেগাজিনলৈ লিখে মেগাজিনৰ কথা থাকে, বিভিন্ন কলেজ বিশ্ববিদ্যালয়ৰ পৰিচয় জ্ঞাপক কিছুমান টুকাও থাকে তাতে, আৰু লগতে চাকৰি বিষয়ক কথাও থাকে, কেনেকৈ এপ্লিকেশ্যন কৰিব লাগে, কেনেকুৱা চাকৰিৰ কাৰণে বিভিন্ন ধৰণৰ কম্পিটিটিভ এক্সামবিলাকৰ কাৰণে কিদৰে সাজু হ'ব লাগে সেইবিলাক কথাও থাকে, চিনেমা খেল সকলো কথা আমি তাত সামৰিবৰ চেষ্টা কৰোঁ। হয় হয়, খুব সুন্দৰ বাইদেউ। এইখিনিতে মই আৰু এটা প্ৰশ্ন সুধিব বিচাৰিম আপোনালোকৰ সঞ্জীৱন প্ৰকাশন গোষ্ঠীটোৰ বিষয়ে, মানে আপোনালোকে এয়াৰ বিষয়ে যদি অকণমান জনায়, আপুনি কেনেকে পৰিকল্পনা কৰিলে, কেনেকে আগবাঢ়িলে? কিতাপ প্ৰকাশৰ এটা ইচ্ছা আছিল প্ৰথম অৱস্থাত, যদিও আমি লোকৰ কাৰণে কিতাপ বেলেগ প্ৰকাশকে আমাৰ কিতাপ প্ৰকাশ কৰে, আমি নিজাকে কিতাপ প্ৰকাশৰ কথা ভাবি আছিলো, কেনেধৰণৰ কিতাপ আমি প্ৰকাশ কৰিম সেইটো লৈ প্ৰথমতে অৱশ্যে আমাৰ সুবিধা আছিল, কিন্তু তাৰপিছত আমি ফেচবুকতো কিছুমান লেখা পালো, কেইজনমান লেখকৰ বৰ ভাল ভাল কিতাপ পঢ়িবলৈ পালো, দেখা পালো যে সেইবিলাক যদি কিতাপ কৰিব পৰা যায়চোন বহুত ভাল, আমি সেই হিচাপে তেওঁলোকৰ লগত কথা পাতিলো, তেওঁলোকৰ পৰা আমি হাৰ্ড কপি বিচাৰি পঢ়িলো, পঢ়ি যিহেতু আৰু মোৰ এটা সুবিধা আছিল যে শান্তনু কফি বৰা এজন ভাল এডিটৰ, তেওঁ নিজে খুব ভাল এডিটিং কৰিব পাৰে, গতিকে সেই লেখাবোৰ এডিটিং তেওঁ কৰি দিম বুলি ক'লে, যেতিয়া তেওঁ সেইখিনি এডিটিং কৰিম বুলি গাত ল'লে, তেতিয়া আমি ভাবিলো নহয় আমি কিতাপ প্ৰকাশৰ বাবে আমি আগবাঢ়িব পাৰোঁ, কিন্তু কিতাপখিনি প্ৰকাশ কৰিলেতো নহ'ব, বিক্ৰী কৰিব লাগিব, বিক্ৰী কৰিবলৈ আমি কি কৰিম, আমি অৱশ্যে তাৰ আগতে গ্ৰন্থমেলালৈ যাওঁ, কিন্তু গ্ৰন্থমেলাত নিজে যোগদান কৰা নাছিলো, অংশগ্ৰহণ কৰা নাছিলো, বহুত দিনৰ আগতে এবাৰ ফূৰ্তিতে আমাৰ মাহেকীয়া কেৰিয়াৰ গাইডৰ হৈ 2007 মানতে আমি মাহেকীয়া কেৰিয়াৰ গাইডৰ হৈ এবাৰ যোগ দিছিলো, কিন্তু তেতিয়া নিজৰ কিতাপ নাছিল, লোকৰ কিতাপ আনি আমি হেৰি লোকৰ প্ৰকাশিত কিতাপ আমি বিক্ৰী কৰিছিলো, তাৰপিছত যেতিয়া আমি কিতাপ নিজে প্ৰকাশ কৰিবলৈ ললো আমি সেইকাৰণে নতুন লেখকৰ কিতাপ বিচাৰি ললো, নতুন লেখকৰ কিতাপ তেওঁলোকৰ কিতাপ মানে লেখক হিচাপে তেনেকে লিখিছে দুই এটা, কিন্তু কিতাপ হিচাপে তেনেকে প্ৰকাশ হোৱা নাই, যেনে দেৱাংগ পল্লৱ শইকীয়া, জ্যোতিৰূপম দত্ত, উৎপল জনাথ হাজৰিকা, দিগন্ত কৰ্ম ভট্টাচাৰ্য, অভিজিৎ কলিতা, তেওঁলোকৰ কিতাপ আমি প্ৰকাশ কৰিবলৈ ললো, আৰু প্ৰকাশ কৰিলো, কিন্তু লগতে বিক্ৰীৰ বাবে নিজে বুক ফেয়াৰ বিলাকতো জইন কৰিলো, গ্ৰন্থমেলা ঠায়ে ঠায়ে হওক ঠায়ে ঠাই বিভিন্ন ঠাইলৈ আৰু কিতাপ প্ৰকাশ কৰিলো, আজি খুব ভাল পালে আমাৰ কিতাপখিনি, আৰু সেইকাৰণে আমি আৰু উৎসাহিত হলো, পিছৰ বছৰ আৰু নতুন লেখকৰ কিতাপ কেইখন প্ৰকাশ কৰিলো, এনেকে তেনেকে আগবাঢ়ি বৰ্তমান পৰ্যায়লৈকে পাইছোহি। হয় হয় হয়, আৰু এইখিনিতে মই সুধিব বিচাৰিম, যিহেতু আপুনি কলে বিভিন্ন গ্ৰন্থমেলাতো আপুনি যোগদান কৰে, চ' মোৰো আপোনাক দেখা তেনেকে মনত আছে গ্ৰন্থমেলাত কেতিয়াবা আপুনি অকলেও বহি আছে, ত' মানে ধৰক হয় কেতিয়াবা বহুত দূৰলৈও হয়তো আপুনি গৈছে, মানে ধৰক গুৱাহাটীত আপুনি থাকে, কেতিয়াবা ডিব্ৰুগড়লৈকে হয়তো আপুনি গৈছে, এইখিনিতে মই জানিব বিচাৰিম যে মহিলা হৈও আপুনি ইমান সুন্দৰভাৱে যে কামবোৰ চলাই নিছে, আপোনাৰ ঘৰ এখনো আছে, ইমানবোৰৰ পিছতো মানে গোটেইখিনি কেনেকে সম্ভৱপৰ হৈ উঠিছে? হয় আচলতে মানে ইচ্ছা কৰিলে পাৰে কামবোৰ, আৰু এটা মই মহিলা হোৱাৰ কাৰণে মোৰ সুবিধা বেছি হৈছে মই ভাবো, সেইটো বহুত সহায় কৰিবলৈ আগবাঢ়ি আহে, এতিয়া মই যেতিয়া দুলীয়াজনলৈ যাম, মই যেতিয়া কওঁ অৰ্গেনাইজ যিসকলে মানে গ্ৰন্থমেলাখন আয়োজন কৰে তেওঁলোকক কওঁ যে মই থকাৰ ব্যৱস্থা মোক কৰি দিব, মই ক'ত থাকিম, মানে যিহেতু মই অকলে যাম গতিকে তেওঁলোকে থকাৰ ব্যৱস্থা কৰি দিয়ে, মানে আমাৰ যিসকলে যোগদান কৰে গ্ৰন্থমেলাখন তেওঁলোকে থকাৰ ব্যৱস্থা কৰি দিয়ে, তাৰোপৰি মোৰ কাৰণে স্পেচিয়েল তেওঁলোকে কেয়াৰ লয়, বাৰে বাৰে আহি সুধে কিবা অসুবিধা পাইছে নেকি, কিবা দৰকাৰ হৈছে নেকি, সেইটোও মোক ভাল লাগে, আৰু মোক যদি কেনেবাকে কিবা অসুবিধা হয় তেওঁলোকক ক'লে তেওঁলোকে সহায় কৰি দিয়ে, অকল তেওঁলোক বুলি নহয় আমি যেতিয়া গ্ৰন্থমেলা যোগদান কৰোঁ আমি সাধাৰণতে একেখিনি মানুহেই বিভিন্ন ঠাইলৈ যাওঁ, মানে গুৱাহাটীত যিসকলে যোগদান কৰে তেওঁলোকক আমি যোৰহাটতো লগ পাওঁ, তেওঁলোকক গোলাঘাটতো লগ পাওঁ, তেওঁলোকক দুলীয়াজানতো লগ পাওঁ, তিনিচুকীয়াতো লগ পাওঁ, দুয়ে বেছিকে লগ পাওঁ দুই একক, তিনিচুকীয়াত ধৰক ডিব্ৰুগড়ৰ পাৰ্টি দুটামানক লগ পালো, গোলাঘাটত আকৌ গোলাঘাটৰ পাৰ্টি দুটামান লগ পালো, যোৰহাটত আকৌ যোৰহাটৰ পাৰ্টি দুটামান লগ পালো, কিন্তু হ'লেও আমি সেইবোৰ একেখন ঘৰৰ দৰে একেটা পৰিয়ালৰ দৰে হৈ পৰোঁ, গতিকে ইজনে সিজনক সহায় যথেষ্ট কৰে, ময়ো কাৰোবাক সহায় কৰিব লগা হয় বা আনেও মোক সহায় কৰিব লগা হয়, সেইবোৰ মই একো বিশেষ অসুবিধা পোৱা নাছিলো, আৰু হয়তো মহিলা বুলিও কোনো মোক ভবা নাই যে মহিলাৰ কাৰণে তেওঁক বেছিকে সুবিধা কৰি দিব লাগে বা ময়ো তেনেকে সুবিধা ল'বলৈ যোৱা নাই, মই মহিলাৰ কাৰণে মোক সুবিধা দিয়ক বুলি, কিন্তু তেওঁলোকে সুবিধা কৰি দিয়ে সকলোকে, বা মই নিজকে এজন ব্যক্তি হিচাপেহে বিচাৰো, যে অকল মহিলাৰ কাৰণে মই সুবিধা ল'ম সেইটো নহয়, এজন ব্যক্তি হিচাপে মই যিখিনি কৰিব পাৰো কৰোঁ, যে মহিলাৰ কাৰণেহে বেছি সুবিধা ল'ম আনৰ পৰা সেইটো মই কোনদিনে বিচৰা নাই,
মই কেতিয়াও বিচৰা নাই মোৰ কাৰণে সংৰক্ষিত হওক চিট এটা, মোৰ কাৰণে সংৰক্ষিত হওক কিবা। মই ভাবো যে মই সকলোৰে লগত এজন ব্যক্তি হিচাপে কম্পিটিশনত যাওঁ, মানে প্ৰতিযোগিতাত নামো আৰু তেনেকে আগবাঢ়ি যাওঁ। আৰু গতিকে সুবিধা যথেষ্ট পাইছো, মই অসুবিধা পোৱা নাই, সকলোৱে সকলোকে সহায় কৰে। আৰু মই দেখিছো হয় মই কাৰোবাক যদি সহায় কৰোঁ, তেখেতে মই তেখেতৰ পৰা মই সহায় নাপাব পাৰোঁ, কিন্তু আন দহজনৰ পৰা মই সহায় পাইছো, সকলোৱে পায়। গতিকে মই অসুবিধা বৰ অনুভৱ কৰা নাই। হয় হয় বাইদেউ, এইখিনিতে মই আৰু দুটামান কেৰিয়াৰ সম্পৰ্কীয় কুৱেশ্যন সুধিব বিচাৰিম। যেনেকে ধৰক আপোনাক বিভিন্ন সময়ত বিভিন্ন ঠাইলৈ আপোনাক মানে কেৰিয়াৰ সম্পৰ্কীয় তেনেকুৱা সভা সমিতিলৈ আপোনাক মাতে, তো যিবিলাক ধৰক অকণমান ভিতৰুৱা অঞ্চল, তো তেনেকুৱা তাৰ ল'ৰা ছোৱালীবিলাকৰ মানে কেৰিয়াৰ সম্পৰ্কীয় যিটো এটা ধাৰণা তেওঁলোকে কেনেধৰণে লয় বাৰু, বা আপুনি এই বিষয়ে কি ক'ব বিচাৰিব? বিভিন্ন ঠাইলে গৈছো, কিছুমান ঠাইত খুব ভাল লাগে, মানে তেওঁলোকে আগৰ পৰা সাজু হৈ যায় বা নতুন কথা এটা জানিম সেইকাৰণেও আগ্ৰহ প্ৰকাশ কৰে। কিছুমান ঠাইত কি হয়, তেওঁলোকক হয়তো আগতীয়াকৈ ভালদৰে জনোৱা নহয় ল'ৰা ছোৱালীবোৰক কিনো হ'ব কি কথা, তেওঁলোকে বৰ এটা মানে আগ্ৰহ প্ৰকাশ নকৰে। কিন্তু বেছিভাগতে দেখিছো তেওঁলোকক যদি আমি প্ৰথমতেই যদি মানে আগ্ৰহান্বিত কৰিবৰ বাবে কিছু চেষ্টা কৰা যায়, তেতিয়া তেওঁলোকে কিন্তু ল'ৰা ছোৱালী হওক, শিক্ষক শিক্ষয়িত্ৰী হওক, বাউলীয়া হওক, সকলোৱে ভালদৰে অংশগ্ৰহণ কৰে আৰু ভাল লাগে। বিভিন্ন ঠাইত বিভিন্ন ধৰণৰ অভিজ্ঞতা হৈছে, কথা কোৱাৰো ষ্টাইল বেলেগ বেলেগ হয় বিভিন্ন ঠাইত পৰিৱেশ অনুযায়ী, কাৰণ পৰিৱেশ বেলেগ বেলেগ হোৱাৰ কাৰণে মানুহৰ অকণমান চাইকলজিটো বেলেগ হয় আৰু অকণমান তেওঁলোকৰ ধৰণ কৰণ, কথা বাৰ্তা, আচাৰ আচৰণ বেলেগ হয় আৰু সেইটো আমি মানি চলিব লাগিব। সকলোতে যে একেধৰণৰ সুবিধা পাম, একেধৰণৰ পৰিৱেশ পাম, একেধৰণৰ সুযোগ সুবিধা পাম সেইটো নহয়, সকলোতে বেলেগ বেলেগ থাকিব পাৰে আৰু সেই বেলেগক লৈ আগবাঢ়িবলৈ যদি চেষ্টা কৰা যায় নিশ্চয় সকলোতে সফল হৈ যায় আৰু ভাল লাগে। ল'ৰা ছোৱালীকে আগ্ৰহ প্ৰকাশ কৰে বেছিভাগে আজিকালি আৰু অভিভাৱকসকলেও আগ্ৰহী হৈছে, শিক্ষকসকলেও ভাবে যে আমি কিবা এটা শিকি আনক শিকাওঁ, ভাল ভাল লাগে, সেইটো কৰি খুবেই ভাল পাওঁ মই। খুব ভাল। আৰু বাইদেউ যেনেকে ধৰক অসমৰ মানে মই সমগ্ৰ অসমৰ কথাই কম, আপোনাৰ মানে ধাৰণাত অসমৰ ল'ৰা ছোৱালীবোৰ কেৰিয়াৰ সম্পৰ্কে কিমান সচেতন বাৰু আজিৰ তাৰিখত, মানে আপুনি যিমানখিনি এই যাত্ৰাটো দেখিলে আজিলৈকে তেওঁলোক কিমান সচেতন বাৰু? এতিয়া এতিয়াও মই দেখিছো আমাৰ মানে এটা ধাৰণা আছে যে এইটো কাম ডাঙৰ কাম, এইটো সৰু কাম। এই ধাৰণাটো যেতিয়ালৈকে আঁতৰাব পৰা নাযায় তেতিয়ালৈকে আমাৰ ল'ৰা ছোৱালীক আমি দোষ দি লাভ নাই যে তাহাঁতি এইটো কৰিব নোৱাৰে বা এইটো কৰিব পাৰে বা পঢ়া শুনা কৰি এইটোহে কৰিলে এইটো নকৰিলে। আমি অভিভাৱকসকলে যেতিয়ালৈকে সেই ধাৰণাটো পুহি ৰাখে যে চিকিৎসকসকলেহে সমাজৰ উচ্চ স্থান দিব লাগিব, ইঞ্জিনিয়াৰসকলকহে সমাজত উচ্চ স্থান দিব লাগিব, এতিয়াও এতিয়াও মানে মানুহৰ মনত সেই ধাৰণাটো আছে আৰু সেই ধাৰণা যেতিয়ালৈকে আঁতৰ কৰিব পৰা নাযাব তেতিয়ালৈকে আমাৰ ল'ৰা ছোৱালীয়ে আমুকটো কৰিব পৰা নাই বুলি আমি সদায় ভাবি থাকিব লাগিব। তেতিয়ালৈকে সেই ধাৰণাটো যেতিয়া আঁতৰাব পাৰিম যে প্ৰতিটো কামৰে মূল্য আছে, প্ৰতিটো কামকে আমি সমান মৰ্যাদা দিব লাগিব, তেতিয়া ল'ৰা ছোৱালীয়ে যিকোনো কাম কৰিবলৈ আগবাঢ়ি আহিব, যিকোনো কামক লৈ সুখী হ'ব পাৰিব, শান্তিৰে থাকিব পাৰিব, সুখেৰে থাকিব পাৰিব। সেইটোৱে যে আটাইতকৈ ডাঙৰ কথা, সেইটো বুজিবলৈ এতিয়াও মই বাকী আৰু সেইকাৰণে তেনেকুৱা নোহোৱাৰ কাৰণে বহুত ফ্ৰাষ্ট্ৰেশ্যন আহে, ল'ৰা ছোৱালীৰ মনবোৰ বেয়া হয়, মাক দেউতাকৰ মনবোৰ বেয়া হয়, ঘৰখনৰ পৰিৱেশ বেয়া হয়, আমুকত চিট নাপালো, তামুকত চিট নাপালো, কি হ'ব এতিয়া। বহু সময়ত ল'ৰা ছোৱালীয়ে আন আন পন্থা লোৱা দেখা যায়, সেইটো কাৰণে যিবোৰ বেয়া পন্থা লোকে নালাগে সেইবোৰৰ প্ৰতি আগ্ৰহী হৈ পৰে। গতিকে আমি যদি ভাবোঁ যে সুখে শান্তিৰে জীয়াই থকাটো কিমান জৰুৰী, সেই কথাটো যদি আমি বুজাব পাৰোঁ আৰু যে প্ৰতিটো কামৰ যে মৰ্যাদা আছে, সেই মৰ্যাদা যদি আমি কামক যদি মৰ্যাদা দিব পাৰোঁ, তেতিয়া আমাৰ ল'ৰা ছোৱালীয়ে যিকোনো বৃত্তি ল'বলৈ আগবাঢ়ি আহিব, সমাজখনৰ উন্নতিৰ কাৰণে যে চেষ্টা কৰিব লাগিব সেই কথাটো চিন্তা কৰিব আৰু তেনেকুৱা ধৰণৰ বৃত্তিৰে আমাৰ সমাজখনক আগবঢ়াই লৈ যাব। সেইটো অকণমান বেয়া হ'ব মোৰ, যেতিয়া আন সৰু কিছুমান কামক যে সৰু কাম বুলি কয়, কিছুমান কামক যে ঘীণ কৰে, এইটোহে কাম কৰিব পাৰিলেনে, ইমান ভালকে পাছ কৰিলি, তই ছায়েন্সত তই পঢ়িলি কেলে। এতিয়াও বহুত টুৱে থাকি ল'ৰা ছোৱালী লগ পাওঁ, তেওঁলোকে কয় মই যেতিয়া সুধো তুমি ছায়েন্স কিয় পঢ়িলা, তেতিয়া কয় যে মই ছায়েন্স পঢ়াৰ কাৰণে এটা লাভ হ'লেই মই কোনো মানুহক উত্তৰ দিব লগা নাই, কিয় হোৱা নাই, মই কিয় ছায়েন্স পঢ়িলো, মানে
মই যে 90% পালো আৰু 95% পালো পাই মই সায়েন্স পঢ়িলো, সেইকাৰণে মোক কোনো নুসুধে তই কিয় সায়েন্স পঢ়িলি। কিন্তু মই যদি আৰ্টস পঢ়িলোহেঁতেন মই প্ৰতিজন মানুহকে উত্তৰ দিব লাগিলেহেঁতেন কিয় মই আৰ্টস পঢ়িছো। প্ৰতিজন মানুহে মোক সুধিলেহেঁতেন তই কিয় আৰ্টস পঢ়িলি, তই ইমান নম্বৰ পাইছ, সেইবোৰ কোনে প্ৰশ্ন উত্তৰ দি থাকে। মই তেনেকুৱা ল'ৰা ছোৱালী লগ পাইছো, তেওঁ মাত্ৰ মানুহৰ প্ৰশ্ন মানে তেওঁ হয়তো ইংৰাজীত খুব ভাল, ছ'চিয়েল ষ্টাডিজত খুব ভাল, কিয় নপঢ়িলা বুলি মই কেতিয়াবা সুধো, তুমি এইবিলাক ছাবজেক্ট কিয় নপঢ়িলা, তুমি ইংৰাজী ইংলিছ লিটাৰেচাৰ তুমি ইমান ভাল, তুমি ইংলিছ লিটাৰেচাৰ লৈ কিয় মানে উচ্চ শিক্ষা কৰণ কৰিব পাৰিলাহেঁতেন। কৈছে যদিহে মই আৰ্টছ পঢ়িলোঁ তেতিয়া মই চবকে প্ৰশ্ন উত্তৰ দি থাকিব লাগিলহেঁতেন, মোৰ লগৰ আমুকে আৰ্টছ পঢ়িছে যে গতিকে সি সদায় চবকে উত্তৰ দি থাকিব লাগে, এই ধৰণৰ কথা কিন্তু আমাৰ ল'ৰা ছোৱালীয়ে কয়। গতিকে সেই ধৰণৰ কথাবোৰ আমি এতিয়াও মানে সাজু হোৱা নাই ভালদৰে উত্তৰবোৰ দিবলৈ, এইখিনিতে মই এটা কথা আপোনাৰ লগত শ্বেয়াৰ কৰিব বিচাৰিম, যিটো আপুনি কলে হয় মানে সকলো বিভিন্ন ধৰণৰ কামো যে কৰিব পাৰি হয়তো তেওঁলোকে নেভাবে বা তেওঁলোকক হয়তো তেনেকে বুজোৱা হয়তো কোনোবা তেওঁলোকৰ মাজত নাই। তো মই যেতিয়া দেখিছিলো যে আমি যেতিয়া পঢ়িছিলো মাস কমিউনিকেশ্যন যেতিয়া পঢ়িছিলো আমি তেতিয়া ফেশ্বন ডিজাইনিঙৰো খুব কোৰ্চবোৰ আহিছিলে অসমত, আৰু তেতিয়া আমি ভাবিছিলো যে ফেশ্বন বা ৰিটেইল ইণ্ডাষ্ট্ৰিটোৰ মানে এটা পাৰ্ট হৈছে অকল ফেশ্বন ডিজাইনিং। কিন্তু যেতিয়া ধৰক মই অসমৰ পৰা বাহিৰলৈ আহিলো তেতিয়া মই বুজি পালো যে নহয় ফেশ্বন ডিজাইনিঙৰ উপৰিও আৰু বহুতো কোৰ্চ আছে, যেনে ধৰক চোৰ্চিং আছে, মাৰ্চেণ্ডাইজিং আছে, হয় হয়, চ' সেইবোৰ তেতিয়া আমি গমেই পোৱা নাছিলো, বুজিয়ে পোৱা নাছিলো, মানে বাহিৰলৈ যেতিয়া এবাৰ ওলাই আহিলো অসমৰ পৰা তেতিয়াহে গম পাইছো যে বিভিন্ন ধৰণৰ কোৰ্চ আছে তেনেকুৱা যিবোৰ মানে ল'ৰা ছোৱালীয়ে কৰিব পাৰে আৰু খুব ভাল ভাল কোম্পানীত চাকৰি কৰিব পাৰে। হয় হয় হয়, তো আপুনি কোৱা কথাটোৰ মানে আঁত ধৰি মই কথাটো শ্বেয়াৰ কৰিলো আপোনাৰ লগত। পাঠ্যক্ৰম হ'ব পাৰে এটাৰ লগত থকা কিমান বিভিন্ন ধৰণৰ পাঠ্যক্ৰম থাকিব পাৰে সেই কথাটো আমি শিকাই কৈছিলো, আৰু যে ফেশ্বন টেকনলজি এটা বেলেগ, ফেশ্বন ডিজাইনিং এটা বেলেগ, মার্চেণ্ট ডিজাইন মানে কথাটো বেলেগ, এই কথাবোৰ আমি ক'বলৈ চেষ্টা কৰিছিলো মেগাজিনখনত, সেইবিলাক কথাৰ কাৰণে আমি সেইকাৰণে মেগাজিনখন লিখিছিলো, যাতে তেওঁলোকে বহুত আইন পঢ়ে, ল পঢ়ি যে অকল কোৰ্টত কাম কৰিব লাগে বুলি ভাবে, ল পঢ়াৰ পিছতো যে কিমান বেলেগ ধৰণৰ, মাত্ৰ খালি কোৰ্টলৈ যাব লাগিব, কোৰ্টত কাম কৰিব লাগিব, সেই কামটোৰ কথাটোহে ভাবে, সেই বেলেগ তাৰ উপৰি বেলেগ কি কাম থাকিব পাৰে সেই কথাটোও নাজানে, আৰু যে কাউন্সেলিং এটা যে খুব ভাল পাঠ্যক্ৰম আছে বা সেইটোও যে কৰিব পাৰে সেই কথাটোও নাজানে। মই বহুতো সুধো মোক যে তোমালোকৰ স্কুললৈ বা মোক যে তোমালোকৰ কলেজলৈ মাতিলে কিয় মাতিলে, মোকনো কিয় মাতিলে, মইনো কি পাঠ্যক্ৰম কৰিলো যাৰ কাৰণে মই আজি এই বিষয়ে ক'ব পৰা হ'লো, গতিকে তেওঁলোকে কয় কি পাঠ্যক্ৰম কিবা থাকিব পাৰে নেকি তেনেকুৱা, সেই বহুত ল'ৰা ছোৱালীয়ে এতিয়াও নাজানে, এতিয়া পিছত দুই এঠাইত মানে এইবিলাক কথা শিকি বা গম পায়, তেওঁলোকে ইণ্টাৰনেট চাৰ্চ কৰে বা বেলেগ ধৰণৰ মানুহো যেতিয়া যায় তেওঁলোকৰ কলেজত শিক্ষক বহুত শিক্ষক আছে তেওঁলোকক এৱাৰ কৰে, সজাগ কৰি তোলে যে এনেকুৱা ধৰণৰ কাম কৰিব পাৰি, তই মেথামেটিক্স পঢ়িও তই বায়'লজিৰ ক্ষেত্ৰত কাম কৰিব পাৰ এনেকুৱাকে, তই বায়'লজি পঢ়িও মেথামেটিক্সৰ ফিল্ডত কাম কৰিব পাৰ এনেধৰণে, বহুত শিক্ষক আছে তেওঁলোকক ল'ৰা ছোৱালীক আগ্ৰহী অনুমিত কৰি তোলে আৰু সেই বিষয়ে শিক্ষা দিয়ে, কিন্তু বহুতে এতিয়াও নাজানে, আৰু সেইকাৰণে কাম কৰিছিলো আৰু এতিয়াও কিতাপৰ আছিলে সেইবিলাক শিকিব পাৰে। হয় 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 বাইদেউ, মই এইখিনিতে অনুষ্ঠানটো সামৰিব মানে সামৰিম, তাৰ আগতে মই আপোনাক এটা মানে আহ্বান জনাইছো যে আজিৰ মানে প্ৰজন্মৰ বাবে আপুনি যদি আপোনাৰ ফালৰ পৰা কেৰিয়াৰ সম্পৰ্কীয় যদি কিবা এষাৰ কৈ দিয়ে তেওঁলোকৰ কাৰণে। হয় মই এটা কথা কওঁ, তোমালোক নিজকে নিজকে সমাজৰ পৰিৱৰ্তিত সমাজত খাপ খোৱাৰ বাবে আপ টু ডেট কৰি ৰাখিব লাগে, সমাজত যিবোৰ পৰিৱৰ্তন হৈছে তাৰ লগত সৃষ্টি হৈছে, যেতিয়াই মানুহৰ প্ৰয়োজন হৈছে তেতিয়াই কিবা এটা মানুহে প্ৰয়োজনৰ খাতিৰত মানুহে যিদৰে নিজৰ চেঞ্জ কৰে, সলনি কৰে বা আন কথা শিকিব চেষ্টা কৰে, তেনেদৰে অনবৰতে শিকিবলৈ মনটো থাকিব লাগিব, আগ্ৰহ থাকিব লাগে, আৰু পৰিৱৰ্তিত সমাজত খাপ খুৱাবলৈ বিভিন্ন ধৰণৰ কেৰিয়াৰৰ সৃষ্টি হৈ থাকে আৰু সেই কেৰিয়াৰবিলাক ল'বলৈ আগ্ৰহী হ'ব লাগিব, এইটোহে কাম সৰু, এইটো ডাঙৰ কাম, এইটো সৰু কাম, মই এইটো কাম মই নকৰোঁ, এইটো মোৰ নহয়, এইটো কামো কৰোঁ, এই ধৰণৰ কথাবোৰ নহয়, নিজৰ যিটো ভাল লাগে
এই ক্ষেত্রতে কেরিয়ার পোৱা যায়। গতিকে ভাল লগা কামবোৰ কৰি যাব লাগে, ভাল লগা ক্ষেত্রত পঢ়িবও লাগে, ভাল লগা কথাবোৰ পঢ়িব লাগে, ভাল লগা কথাবোৰ চর্চা কৰি থাকিব লাগে, যাতে নিজকে আগবঢ়াই লৈ যাব পাৰি। আর অনবতে সমাজখনত কি পৰিৱৰ্তন হৈছে সেইটো বিষয়ে কিন্তু এৱাৰ হৈ থাকিব লাগিব, সজাগ হৈ থাকিব লাগিব। তাৰ কাৰণে আমি কওঁ যে চকু কাণ খোলা ৰাখিব, মানে সজাগ হৈ থাকিব। হয় হয় বাইদেউ, খুব ভাল লাগিলে আপোনাৰ সৈতে কথা পাতি। আপুনি ইমানখিনি ইনফৰমেশ্যন দিলে, আপোনাৰ কেৰিয়াৰ গাইড মেগাজিনখনৰ বিষয়ে জনালে, আৰু লগতে কেৰিয়াৰ সম্পৰ্কীয় যথেষ্ট কথা, হয় ভাল লাগিলে আপোনাৰ লগত কথা পাতি। আৰু আপুনি যে মোক ইমানখিনি সময় দিলে তাৰ বাবে আপোনাক অশেষ ধন্যবাদ। মোৰ অনুষ্ঠানৰ আজি আপুনি অতিথি হৈ আহিলে, তাৰ বাবে মই আপোনাক অশেষ ধন্যবাদ জনাইছো। তোমাকো অশেষ ধন্যবাদ জনালো মোক এই সুযোগ দিয়া হবে, নতুন টেকনোলজিত কথা পাতিলো, ভাল লাগিল, ধন্যবাদ। প্ৰীতিমা কৌশিক বৰুৱা, অসমৰ ছাত্ৰ ছাত্ৰী তথা যুৱক যুৱতীসকলৰ মাজত অস্থি পৰিস্থিত নাম, যিসকলে প্ৰতিযোগিতামূলক পৰীক্ষাৰ বাবে প্ৰস্তুতি চলাইছে। তেখেতে শান্তনু কৌশিক বৰুৱাৰ লগত যুটীয়াভাৱে সম্পাদিত কৰা নতুন জানেনে এখন উল্লেখযোগ্য সাধাৰণ জ্ঞানৰ কিতাপ। আৰু মোৰ অতি সৌভাগ্য যে এই কিতাপখনত মোৰো অসম সম্পৰ্কীয় ৱেবছাইটৰ ঠিকনা সন্নিৱিষ্ট হৈছে। তাৰোপৰি প্ৰীতিমা কৌশিক বৰুৱা বাইদেৱে সম্পাদন কৰা কেৰিয়াৰ গাইড এখন উল্লেখযোগ্য কেৰিয়াৰৰ হাতপুথি। এই কিতাপখনত বিভিন্ন কেৰিয়াৰ বিষয়ে তথ্য সন্নিৱিষ্ট হৈছে। লগতে তেখেতে 2005 চনৰ পৰা মাহেকীয়া কেৰিয়াৰ গাইড নামৰ এখন কেৰিয়াৰ বিষয়ৰ আলোচনী প্ৰকাশ কৰি আহিছে। তাৰোপৰি সঞ্জীৱন প্ৰকাশন নামৰ এটা তেখেতৰ প্ৰকাশন আছে, আৰু এই প্ৰকাশনৰ যোগেদি কেইখনমান উল্লেখযোগ্য কিতাপ প্ৰকাশ কৰিছে, যিকেইখন কিতাপ অসমৰ ছাত্ৰ ছাত্ৰীসকলৰ বাবে অতি দৰকাৰী বুলি ভাবোঁ। তাৰোপৰি তেখেত যিহেতু অসমৰ এগৰাকী আগশাৰী কেৰিয়াৰ পৰামৰ্শদাতা, তেখেতৰ লগত মাজে মাজে মই কেৰিয়াৰ বিষয়ে বিভিন্ন কথা আলোচনা কৰোঁ। তাৰোপৰি যিবিলাক কৰ্মশালাত তেখেত যোৱাৰ অসুবিধা হয়, তেনে কৰ্মশালাত মই সময় সুবিধা হলে মই যাওঁ, আৰু মই যাবলৈ নোৱাৰা কিছু কেৰিয়াৰ বিষয়ৰ কৰ্মশালাত তেখেতে যায়। মই ভাবোঁ যে প্ৰীতিমা কৌশিক বৰুৱাৰ বাইদেউৰ সাক্ষাৎকাৰ ৰাইজৰ মাজত প্ৰচাৰ কৰিব লাগে, যিহেতু তেখেতে অসমৰ ছাত্ৰ ছাত্ৰীসকলৰ বাবে বহু বছৰ ধৰি কাম কৰি আছে। তেখেতে কৰা কামৰ খতিয়ান যদি আমি ৰাইজৰ আগত দাঙি ধৰিব পাৰোঁ, তেতিয়া নিশ্চয় ছাত্ৰ ছাত্ৰীসকল লাভৱান হ'ব বুলি ভাবোঁ। আশা কৰিছোঁ তেখেতে আগলৈও তেখেতৰ কামবিলাক চলাই নিব, যাতে অসমৰ ছাত্ৰ ছাত্ৰী ভৱিষ্যত আগুৱাই যোৱাত সহায় হয়। ধন্যবাদ। প্ৰীতিমা কৌশিক বৰুৱালৈ আমাৰ তৰফৰ পৰা আন্তৰিক অভিনন্দন থাকিল। যদি আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পাইছে, তেনেহ'লে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, আৰু অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি অনুপ্ৰাণিত কৰিব, বেল বাটনটো টিপি দিব, নতুন ভিডিঅ' আপলোড কৰিলে চাব পাৰিব। ধন্যবাদ।